নমস্কার মেজমেললে আন্তরিক আদরণি প্রিয়দর্শক ভারতীয় জনতা পার্টি অর্থাৎ বি জে পিত যোগদান করেই পুনে পুনে মেজমেলর অনুষ্ঠানত উপস্থিত আমার সকলোৰে পরিচিত প্ৰাক্তন মন্ত্রী শ্ৰীমতী অজন্তা নেওগ অজন্তা নেওগ বাইদেউ আপোনাক নমস্কাৰ আৰু প্ৰাগ নিউজৰ ষ্টুডিঅ'ৰ মজ ইয়াত পাই আমি অত্যন্ত সৌভাগ্যৱান যে আপুনি ব্যস্ততাৰ মাজতো আহি ইয়াত উপস্থিত হৈছেহি মই সময় নষ্ট নকৰি পোন প্ৰথমেই মই আপোনাক সুধিব খুজিছোঁ আপোনাৰ মা আছিল কংগ্ৰেছৰ বিধায়ক হয় আপোনাৰ দেউতা সমাজবাদী বেকগ্ৰাউণ্ডৰ আছিল যদিও তেওঁ আছিল অসমৰ এটা সমবায় আন্দোলনের অন্যতম অতি গুরুত্বপূর্ণ নেতা রাষ্ট্রীয় পর্যায়ত নাম আছে সশধর দাস মই যদি ভুল করা নাই আপনার স্বামী প্রয়াত নেওগ আছিল কংগ্রেস মন্ত্রী আপুনি এটা কংগ্রেস পরিয়ালতে জন্মগ্রহণ করে কংগ্রেস পরিয়ালতে বিয়া হয়ে আজি পর্যন্ত আপুনি কংগ্রেস আছিল হঠাৎ আপুনি এই বিপরীত মেরুত কিয় অবস্থান গ্রহণ করলে চাওক প্ৰথমে আপুনি মোক এই অনুষ্ঠানটোত নিমন্ত্ৰণ কৰাৰ কাৰণে মোৰ ফালৰ পৰা ধন্যবাদ দিছোঁ কাৰণ মই ব্যক্তিগতভাৱে বিশেষভাৱে আপোনাৰ প্ৰতি এটা মোৰ শ্ৰদ্ধা আছে সেইকাৰণে আচলতে এই অনুষ্ঠানটো মই উপহ কৰিছোঁ হয় আৰু প্ৰথমতে হ'ল যে মই আচলতে এটা ৰাজনৈতিক পৰিয়ালত মই জন্মগ্ৰহণ কৰিলোঁ আৰু মই বিয়া হ'লোঁ এজন ৰাজনীতি গ'লে আৰু মই ৰাজনীতিত অংশগ্ৰহণ কৰিলোঁ এটা প্ৰতিকূল পৰিস্থিতিত কাৰণ মোৰ স্বামীৰ উগ্ৰপন্থীৰ হাতত হত্যা হ'ল আৰু তাৰপিছত সেইখিনি সময়ত মোক আচলতে মোক ৰাজনীতিলৈ অনা মানুহজনে হৈছে তৰুণগৈ ডাঙৰীয়া তৰুণ গৈ ডাঙৰীয়া মোক ৰাজনীতিলৈ আনিছিলে আৰু তেওঁ আনি মোক ৰাজনৈতিকভাৱে মোক সংস্থাপিত কৰিলে আৰু বিভিন্ন দায়িত্বও দিলে মই চৰকাৰৰ এগৰাকী প্ৰতিনিধিও হ'লোঁ যথেষ্ট সময়ছোৱা তাৰপিছত দলৰ দায়িত্বও মই ল'লোঁ আৰু মই এইটো আপোনাক ক'ব পাৰোঁ যে মই যি দায়িত্ব মোক দলটোৱে দিছিলে সেই দায়িত্ব অতি নিষ্ঠা সহকাৰে সততাৰে মই পালন কৰি আহিছিলোঁ বিগত সময়ছোৱা এই দলটোত থাকোঁতে কংগ্ৰেছত থাকোঁতে মই যথেষ্টখিনি যিমান পাৰোঁ এগৰাকী মানে এই দলটোৰ পৰিয়ালৰ ব্যক্তি হিচাপে মই দলটোক যিমান পাৰিছোঁ আন্তৰিকতাৰে মই সেৱা দিবলৈ চেষ্টা কৰিছিলোঁ আৰু মই নাভাবোঁ যে কিমান দিব পাৰিছোঁ কিন্তু মই দিব চেষ্টা কৰিছিলোঁ আজি মই যেতিয়া মোৰ জিলাখনৰ মানে পাৰ্টীৰ দায়িত্বত আছিলোঁ জিলা কংগ্ৰেছৰ সভানেত্ৰী আছিলোঁ তেতিয়া মই আপোনাক ক'ৰ পৰাই ভাল পাইছোঁ মই দুহেজাৰ এঘাৰ চনত পাঁচোটা চিটেই মই জিকাই আনিছিলোঁ আৰু সাংসদ আমাৰ তৰুণ গৈ ডাঙৰীয়াক যেতিয়া মোৰ স্বামী হত্যা হৈছিলে মই ৰাজনীতিত অংশগ্ৰহণো কৰা নাছিলোঁ প্ৰথম পৰ্যায়ত তেওঁ নিজে মোক মাতি লৈ গৈছিলে আৰু তেওঁৰ নিৰ্বাচনটো মই নিজে অংশগ্ৰহণ কৰিছিলোঁ তাৰ পিছৰ নিৰ্বাচনবিলাক সাংসদবিলাকক মই চবতকৈ বেছি ভোট দি গোলাঘাটৰ জিলাখনৰ পৰা মই জিকাই আনিছিলোঁ গতিকে কথাটো হ'ল যে আজি যিটো দলত আছোঁ আপোনালোকে দেখিছে যে আমাৰ সকলোৰে এটা লাহে লাহে অনুভৱ হৈছে যে দলটো মানুহৰ পৰা গণবিচ্ছিন্ন হৈছে নেকি এটা মই দলটোত আঁতৰি অহাৰ কিছুমান কাৰক একেদিনাই আচলতে নহয় কিছু সময় লাগে এনেকুৱা ধৰণৰ কিছুমান পৰিৱেশ সৃষ্টি হৈ আহিছে তাৰ পিছৰ সময়ছোৱা মই দলটোত যিমানখিনি পাৰিছোঁ অসম বিধানসভাত এগৰাকী বিৰোধী দলৰ বিধায়ক হিচাপেও মোৰ যিখিনি দায়িত্ব আছে মই নিষ্ঠাষেৰে তাত পালন কৰি আহিছোঁ শেহতীয়াভাৱে যোৱা দুমাহ আগতে মোৰ ক'ভিড হ'ল ক'ভিড পজিটিভ হৈছিলে আৰু কিছু সময় আচলতে মই তেতিয়া বিভিন্ন ধৰণৰ সভা সমিতিবিলাক অংশগ্ৰহণ কৰিব পৰা নাছিলোঁ আৰু মই দলৰ নেতৃত্বকো কৈছিলোঁ সেইখন নেতৃত্বক যে মোৰ যিহেতু শৰীৰ শৰীৰটো অসুস্থ মই সেইকাৰণে সভা সমিতিবিলাকত মই অংশগ্ৰহণ কৰিব পৰা নাই তাৰ পিছৰ পৰ্যায়ত মই মোৰ সমষ্টিলৈ গ'লোঁ সমষ্টিৰ মানুহবিলাকৰ বিভিন্ন ধৰণৰ সমস্যাবিলাক বুজ ল'লোঁ কাৰণ আপোনালোকে জানে যে নিৰ্বাচন আহি আছে নিৰ্বাচন অহাৰ লগে লগে মোৰ সমষ্টিত এটা যোৱাবাৰ বাজেটত এটা তেওঁলোকে ডাঙৰ স্কীম এটা এনাউন্স কৰিছিলে সেইটো হৈছে সতি সাধনী বিশ্ববিদ্যালয় আৰু গোলাঘাটত মই আমাৰ চৰকাৰ থাকোঁতে সেইখিনি সময়ত কংগ্ৰেছৰ যেতিয়া চৰকাৰ আছিল কংগ্ৰেছ দলৰ মই বিধায়ক থাকোঁতে এটা এখন মই ইঞ্জিনিয়াৰিং কলেজ আনিছিলোঁ গোলাঘাটত সেই ইঞ্জিনিয়াৰিং কলেজৰ সমস্যা এই দুইটা সমস্যা লৈ পেলাই আচলতে মানুহবিলাকে মোক ক'লে তাত যে আপুনি মুখ্যমন্ত্ৰীক লগ কৰি পেলাই মাতি লাগে বিশ্ববিদ্যাসনৰ কাৰণে মাটিখিনি যাতে গভমেণ্টৰ পৰা সোনকালে আপুনি আনে এই গোটেই সমস্যাবিলাক লৈ পেলাই মই মুখ্যমন্ত্ৰী ডাঙৰীৰ ওচৰলৈ গ'লোঁ তাত মই বিত্তম ডাঙৰেকো পালোঁ পাই ভালেই পালোঁ যে গোটেই কথাখিনি আলোচনা কৰিলোঁ তাৰপিছত সন্ধিয়া এই গোটেই মোৰ যিটো সাক্ষাৎকাৰ মানে তেখেতসকলৰ লগত এইটো এনেধৰণে বাতৰিবিলাক প্ৰচাৰ হ'ল আপোনালোকেওতো কৰিছে গতিকে তাৰপিছত কি হ'ল যে এনেকুৱা কিছুমান মানে কংগ্ৰেছ দলৰ পৰা কিছুমান তেওঁলোকৰ ইমান তৎপৰতা হ'ল ভাবিব নোৱাৰে আপুনি জানি দুখ পাব আপুনি যে উইডিন এ নাইট লগে লগে কিছু ঘণ্টাৰ পিছতে মোক দলৰ পাৰ্টি পোষ্টৰ পৰা মোক অপসাৰণ কৰিলে সব জিলা সভানেত্ৰীৰ পৰা মোক অপসাৰণ কৰিলে তাৰ পিছৰ দিনাখনে তেওঁলোকে এটা এম এল এ টিম মোৰ সমষ্টিলৈ পঠিয়ালে সাংসদৰ টিম তেওঁলোকে মোৰ সমষ্টিলৈ পঠিয়ালে পঠিয়াই বিভিন্ন ঠাইবিলাকত মিটিং কৰালে মিটিং কৰি ক'ব নলগীয়া কিছুমান কথা তেওঁলোকে মোৰ সম্পৰ্কে তেওঁলোকে ক'লে যিবিলাকে আচলতে আমাৰ গোটেই মনবিলাক আমি আচলতে মই বিশেষকৈ মই ব্যক্তিগতভাৱে মইতো অপমান বোধ কৰিলোঁ আজি মনলৈ আহিছোঁ যে ইমান বছৰ আজি নিষ্ঠা সহকাৰে এই দলটোত মই সেৱা আগবঢ়াই আছোঁ তাৰ প্ৰতিদান এইটো নেকি আজি আপোনালোকে চব মোৰে যদি মোলৈ যদি এনেকুৱা ধৰণৰ এটা মানে অপমানসূচক মই এটা পৰিস্থিতিৰ সন্মুখীন হোৱা নাই সামান্য যিবিলাক দলৰ পাৰ্টি ৱৰ্কাৰ আছে তেওঁলোকৰ লগত কেনেকুৱা ধৰণৰ হ'ব সম্পূৰ্ণ একপক্ষভাৱে বিজেপি চব কথাখিনি মই কৈ আছো যে জুলাই মাহতে নহয় তাৰ আগতো বিভিন্ন ধৰণে আপোনালোকে দেখিছে যে আজি আমি যেতিয়া মানে ৰাজনীতি কৰা মানুহবিলাক থাকো বিভিন্ন ধৰণৰ তেওঁ চৰ্চা চলি থাকে আৰু প্ৰত্যেকবিলাক চৰ্চাই আপুনি দেখিছে সেইবিলাক মই মানে তেনেকৈ ধৰণৰ পাৰ কৰি আছে আপোনালোকে নিজেই দেখিছে গতিকে মই এই সময়খিনি আচলতে মই ক'লোৱে যে মোৰ শাৰীৰিক অসুস্থতা আছিলে মই একদম মানে ষ্ট্ৰিক্টলি মই কনফাইন হৈ আছিলোঁ মানে কিহৰ পষ্ট ক'ভিড কমপ্লিকেচি হৈছিলে মোৰ যথেষ্টখিনি মই দীঘলীয়া সময় মই হস্পিটেলত আছিলোঁ মই ঘৰত কনফাইন হৈ আছিলোঁ সেইখিনি সময় চবেই জানে কিন্তু মই ভাল পালোঁহেঁতেন যে এই গোটেই সমস্যাবিলাক বুজ লৈ পেলাই যদি এই মনো কি হৈছে কাৰণ আজি আমি চাওক আমি দল এটা থাকিলে পৰিয়ালৰ নিচিনা আজি পৰিয়ালটোত মানুহৰ কি হৈছে খা খবৰ লৈ পেলাই আমি থকাটো আমাৰ যেনেকৈ আমাৰ উচিত তেনেহ'লে দলটাও এই দলটালেগত সম্পৰ্কেইন নকৰোঁ এটা পৰিস্থিতিৰ সৃষ্টি হ'ল যিটো পৰিস্থিতি আছে মোক বাধ্য কৰালে এই সিদ্ধান্ত ল'বৰ কাৰণে অজন্ত নায়ক ডাঙৰীয়ানী মই আপোনাক সুধিব খুজিছোঁ ভাৰতীয় জাতীয় কংগ্ৰেছে আপোনাক বহুত দিলে আপোনাৰ দীৰ্ঘদিন আপুনি মন্ত্ৰী হৈ থাকিলে ভাৰতীয় জাতীয় কংগ্ৰেছৰ মন্ত্ৰীসভাৰ আপুনি গড়কাপ্তানি বিভাগৰ দৰে যিসময়ত গৃহ আৰু বিত্ত দুয়োটা দপ্তৰ মুখ্যমন্ত্ৰীৰ হাতত আছিল সেই সময়ত দ্বিতীয় আটাইতকৈ গুৰুত্বপূৰ্ণ মন্ত্ৰী আছিল আপুনি তৰুণ গগৈ মন্ত্ৰীসভাত যিবোৰ পৰ্টফলিঅ' আজি পাইছে হিমন্ত বিশ্ব শৰ্মাৰ দৰে নেতাই সেইবোৰ পৰ্টফলিঅ' আপুনি পাৰ কৰি আহিলে তেতিয়াই কিন্তু দলটোৰ এই সংকটৰ সময়ত আপুনি এনেকৈ এৰি যোৱাটো আপোনাৰ মনে কেনেকৈ চাওক আপুনি আচলতে মানুহক আচলতে ডক্তৰৰ মানে মাপকাঠিৰে জুখিব নালাগে মোৰ কথাটো হ'ল যে মোৰ প্ৰথম কথাটো হৈছে যে মই প্ৰথমেই কৈছোঁ যে মোক ৰাজনীতিলৈ অনা মানুহ আৰু সেয়ে হৈছে তৰুণ গৈ ডাঙৰীয়া আৰু তেখেতে মোক যি দায়িত্ব দিছে সেই দায়িত্ব মই পালন কৰিছোঁ মই তেতিয়া দুই নম্বৰ নে এক নম্বৰে এইটো কথা চোৱা নাছিলোঁ গড়পতান বিভাগৰ দায়িত্ব দিছিলে কি দায়িত্ব দি চোৱা নাছিলোঁ মই ভাবিছোঁ মোক দায়িত্ব দিছে মই পালন কৰিব লাগে আৰু এইটো কথা আপোনাক স্পষ্টভাৱে কওঁ যে মই মুখ্যমন্ত্ৰী ডাঙৰে কেতিয়াও তেখেতক মই কোৱা নাছিলোঁ যে মোক কিবা মন্ত্ৰীক দিব লাগে মন্ত্ৰীত্ব দিব লাগে আৰু ডক্তৰ দিব লাগে আৰু এনেকুৱা মোৰ অৱস্থা হৈছিলে এটা সময়ত যে মোৰ ডক্তৰ কেইটামান বেছি হৈছিলে বেছি হওঁতে মই তেখেতক কৈছিলে মই এটা ডক্টৰ কাটি দিয়ক আপুনি কাটি দিয়ক মোৰ কাম কমাব লাগে মোৰ কাৰণে এইটোৱে কথাটো স্পষ্টভাৱে যে মোক যি দায়িত্ব দিছিলে সেই দায়িত্ব মই নিষ্ঠা সেই গ্ৰহণ কৰিছিলো আৰু সেইখিনি মই কামৰ জৰিয়তে আচলতে মই প্ৰতিদান দিব চেষ্টা কৰিছিলো ধন্যবাদ এইখিনিতে লৈছো ক্ষণিকমৰ বাণিজ্যিক বিৰতি বিৰতিৰ পাছত পুনৰ ঘূৰি আহিম ষ্টুডিঅ' বজালৈ চাই থাকক মেজ মেজ নমস্কাৰ মেজমেললৈ পুনৰ আদৰণি আৰু আজিৰ মেজমেলত আমাৰ অতিথি অজন্তা নেও মই বিৰতিৰ আগত বহুত কাৰণ শুনিলোঁ আকৌ এটা কাৰণ মই আপোনাক সুধিব খুজিছোঁ ঊনৈছশ বিৰান্নব্বৈ চনৰ ছয় ডিচেম্বৰত যেতিয়া বাবৰি মছজিদ ধ্বংস হৈছিল বিজেপিৰ নেতৃত্বত ৰথযাত্ৰা হৈছিল সেই সময়ত আপোনাৰ স্বামী প্ৰয়াত নগেদ নেও কংগ্ৰেছৰ মন্ত্ৰী দুহেজাৰ দুই চনত যেতিয়া গুজৰাটত সংঘাত হৈছিল তেতিয়া গুজৰাটত সংঘৰ্ষ হৈছিল তেতিয়া আপুনি মন্ত্ৰী যেতিয়া ৰাম জন্মভূমিৰ আধাৰশিলা স্থাপন কৰে তেতিয়াও আপুনি কংগ্ৰেছক আদৰ্শগতভাৱে বিজেপিয়ে কি ধৰণে পৰিৱৰ্তন হ'ল কি ধৰণৰ পৰিৱৰ্তন হ'ল বিজেপিত যে আপুনি তালৈ আহিবলৈ আকৰ্ষিত হ'ল চাওক আচলতে আপুনি আগৰ কথাবিলাক কৈছে মই বৰ্তমানৰ কথাখিনিলৈ আহিছোঁ চাওক মানুহে চাওক সদায় এটা বৰ্তমানটোলৈ থাকে ভৱিষ্যতৰ কথাখিনি আপুনি কৈছে যেতিয়া মই মই চাম বৰ্তমানটোলৈ যিহেতু আছে আজি বিজেপি দলটোৱে আপোনালোকে দেখিছে যে শাসনলৈ আহিছে শাসনলৈ বৰ্তমান আহিছে আৰু বৰ্তমান এবাৰকৈ নহয় দুবাৰকৈ আহিছে গতিকে ভাৰতবৰ্ষৰ জনতাই তেওঁলোকক নিৰ্বাচিত কৰিছে আৰু অসমতো আজি অসমৰ জনতাই নিৰ্বাচিত কৰিছে পৰিৱৰ্তনৰ কাৰণে বা নতুনত্বৰ কাৰণে গতিকে এইখিনি আচলতে এই কথাখিনি অসমৰ জনতা বা ভাৰতবৰ্ষৰ জনতাই চাইছে এখন চৰকাৰ নিৰ্বাচিত কৰোঁতে গতিকে এই কথাবিলাক গোটেই সোমাই আছে ভাৰতবৰ্ষৰ জনতা সোমাই আছে অসমৰ জনতা সোমাই আছে যে মই বিশেষকৈ মই কি কাৰণে বিজেপি দলটোলৈ আহিলোঁ আপোনাক মই মই পোৱা আঘাতৰ কথাটো ক'লোঁ আৰু লগতে আদৰ্শগত কিছুমান কাৰণ আছে সেই কথাখিনি আচলতে এই কথাবিলাকৰ লগত জড়িত নহয় কিন্তু আৰু কিছুমান কাৰণ আছে যে আপোনালোকে চাব যে বৰ্তমান সময়ত এ আই ডি এফৰ লগত যিটো এলায়েঞ্চ হৈছে এই এ আই ডি এফৰ লগত এলায়েন্সটো ইয়াৰ এটা কাৰণ বুলি কৈছোঁ মই জইন কৰা এইকাৰণে জইন কৰাৰ কাৰণ বুলি কৈছোঁ যে আজি চাওক যে এই এটা এই দলটোৱে কংগ্ৰেছ দলটোৱে এটা সিদ্ধান্ত ল'লে যে তেওঁলোকে এ ৱাই ডি এফৰ এলায়েঞ্চ কৰিব আৰু তেতিয়াৰ সময়ত এই সিদ্ধান্তটো মই প্ৰথম পথে যেতিয়া আমাৰ দলৰ মজিয়াত যেতিয়া ক'ব লাগে তেতিয়া মই দলৰ যিবিলাক এক্সিকিউটিভ মিটিং হয় তেতিয়া মই একদম স্পষ্টভাৱে কৈ আছিলোঁ যে এই সিদ্ধান্ত ল'ব নালাগে এই সিদ্ধান্ত মই বিৰোধা কৰি আছিলোঁ তাৰ পিছৰ পৰ্যায়ত এই সিদ্ধান্ত গ্ৰহণ কৰা হ'ল এই সিদ্ধান্ত গ্ৰহণ কৰাৰ পিছত যেতিয়া মই সমষ্টিলৈ গ'লোঁ বা মই যেতিয়া আছিলোৱেই বিভিন্ন গোটেই অসমৰ ৰাইজে উজনি অসমৰ ৰাইজে গোটেইবোৰ প্ৰশ্ন কৰিছিল কাৰণ যে বাইদেউ এই সিদ্ধান্তটো দলটোৱে কিয় ল'লে তাৰপিছত মোক যেতিয়া মোৰ কিছুমান অঞ্চলবিলাক গৈছিলোঁ অঞ্চলতে মই ভবাই নাছিলোঁ যে এই মানুহবিলাকে এ আই ডি এফৰ এলায়েন্স আৰু কংগ্ৰেছৰ লগত যিটো এলায়েঞ্চ হ'ব তাৰ বিষয়ে জানিব সেই মানুহবিলাকো এই এইবিলাক কথা বতৰাই প্ৰভাৱিত কৰিছিল তেওঁলোকেও মোক সুধিছিলে যে বাইদেউ আপোনালোকে এই সিদ্ধান্তটো ল'লে এই সিদ্ধান্ত ভাল হ'লনে বেয়া হ'ল তেতিয়া মই তেওঁলোকৰ গোটেই কথাখিনি মই জানিলো জনাৰ পিছত তেতিয়া তেওঁলোকক মই সুধিলোঁ যে আমি কি কৰা উচিত কাৰণ মোৰ মই প্ৰথমেই কৈছোঁ যে মই যি ধৰণৰ ইছ্যু হয় দলটোত থাকিলে আমি দলৰ মজিয়াত তুমি কথাখিনি আলোচনাহে কৰিব পাৰোঁ সিদ্ধান্তটো দলে ল'ব হয় নে নহয় কাৰণ যেতিয়া আপুনি জানে প্ৰত্যেকটো দলে এক নিজা নিজা প্ৰিন্সিপুল থাকে নিজা নিজা নীতি থাকে সেই দল মানে তেওঁলোকে পৰিচালিত হয় আমি দলৰ আমি অংশ মানে কৰ্মীবিলাকে বা আমি অংশীদাৰেই আমি কথাখিনি দলটো মজিয়াত ক'ব পাৰোঁ তাৰপিছত যেতিয়া মই সমষ্টিলৈ গ'লোঁ দেখিলোঁ চবতে চৰ্চা হৈছে সবতে চৰ্চা এলায়েঞ্চৰ তেতিয়া মানুহবিলাকে মোক নিজেই ক'লে যে মই তেতিয়া সুধিলোঁ যে আপুনি কি আমি কি কৰা উচিত মই কি কৰা উচিত তেতিয়া তেওঁলোকে ক'লে যে বাইদেউ আপুনি নিজৰ বিবেকক সোধক আপোনাৰ বিবেকে যিটো ক'ব সেই হিচাপে আপুনি সিদ্ধান্ত গ্ৰহণ কৰক কাৰণ আমি আপোনাক প্ৰতিনিধি কৰিছোঁ অসমৰ খিলঞ্জীয়া মানুহৰ স্বাৰ্থত প্ৰতিনিধ্ব কৰিবৰ কাৰণে গতিকে আপুনি এই কথাবিলাক নিজে ভাবি পেলাই আপুনি সিদ্ধান্ত লওক তেতিয়া মই ভাবিলোঁ যে এই সিদ্ধান্তই অসমৰ শিলঞ্জীয়া যিসকল মানুহ আছে ধৰক যুগ যুগ ধৰি বসবাস কৰা যিসকল হিন্দু আছে মুছলমান খ্ৰীষ্টান আছে তেওঁলোকৰ মানে হিত হ'ব নে তেওঁলোকৰ অহিত হ'ব এই কথাখিনি মোৰ মনলৈ আহিলে আৰু তেতিয়া মই ভাবিলোঁ যে এনেকুৱা এটা সিদ্ধান্তৰ মই অংশীদাৰ হোৱাটো উচিত নহয় বাইদেউ আপোনাক বিধানসভাত বিৰোধী পক্ষৰ আসনত আমি যিমান দিন দেখিছোঁ তাত আপুনি চৰকাৰৰ অৰ্থনৈতিক নীতি সম্পৰ্কে আপুনি কঠোৰভাৱে সমালোচনা কৰিছিল আপুনি এই ইকনমিক পলিচিৰ ওপৰত আপুনি যেতিয়াই সুযোগ পায় তেতিয়াই ক'বলৈ চেষ্টা কৰে কংগ্ৰেছ চৰকাৰৰ দিনত ডক্টৰ মনমোহন সিং চৰকাৰৰ দিনত জি ডি পি নাইন পইণ্ট টু ন দশমিক দুই পৰ্যন্ত বাঢ়িছিল ন দশমিক দুই হাৰত বাঢ়িছিল আৰু দহ কোটি মানুহ এক দহ কোটি মানুহ দহ বছৰৰ ভিতৰত দাৰিদ্ৰ সীমাৰেখাৰ ওপৰলৈ আহিছিল পলিঅ' সম্পূৰ্ণ নিৰ্মূল হৈছিল এই তিনিটা বৰ গুৰুত্বপূৰ্ণ কথা কিন্তু মোদী ডাঙৰীয়াৰ এই ছবছৰীয়া শাসনকালত প্ৰায় ছবছৰে হ'ব এতিয়া জি ডি পি গ্ৰ'থ নিগেটিভ নোটবন্দী যিটো ডিমনিটাইজেচন হৈছিল বিমুদ্ৰাকৰণ সেইটো সম্পূৰ্ণ ব্যৰ্থ আৰু বহুত ঘটনা মই ক'ব পাৰোঁ কিন্তু এতিয়া তালিকা ডাঙৰ হৈ যাব তৎসত্বেও আপোনাক কি আকৰ্ষণ কৰিলে বিজেপি দলটোৰ ভৱিষ্যতে আমাক কিবা এটা দিব পাৰিব বুলি চাওক এই দলটো কিন্তু এটা ভৱিষ্যত দৰ্শন এটা আছে সেইটো আপোনালোকে চাব এতিয়া কিছুমান কথা আমি চাওক পলিচি হিচাপে আমি কৈছোঁ বিধানসভাত এতিয়া ইকনমিক পলিচিৰ কথা আপুনি যিটো ক'লে কৈছোঁ বিমুদ্ৰাকৰণটো এটা কথা মই এতিয়া ক'বই লাগিব আপোনাক চাওক বিমুদ্ৰাকৰণ ইজ এ বিগিনিং হয় নহয় নিউ ইয়াৰ আপুনি চাওক যে আজি আপোনালোকে চাব যে এটা সময়ত মানুহবিলাকে চব আমাৰ কিমান আমি কিমান মানুহে আজি ইনকাম টেক্স দিওঁ অসমত ভাৰতবৰ্ষত আমি কিমান মানুহ ইনকাম টেক্স দিওঁ কিন্তু লাহে লাহে আপোনালোকে চাব যে মানুহে এটা গোটেই যিটো ব্যৱসায় বাণিজ্য সেইটো ব্যৱসায় বাণিজ্য তেওঁলোকে এটা মানে এটা গতিত তেওঁলোকে কৰাটো আৰম্ভ কৰিছে কৈছেনে নাই কিবা এটা আপোনাক লাগিব এটা

এটা ভৱিষ্যত দৰ্শন আছে ফিউচাৰিটিক ভিজন সেই দলবিলাকে আগবাঢ়ি যাব পাৰিব সেইকাৰণে কৈছোঁ যে সেইটো এটা এটা কথা তেওঁলোকৰ এটা লক্ষ্য এটা এটা কথা আৰু এটা আগ্ৰহ হৈছে কাম কৰাৰ কাৰণে এতিয়া আপোনালোকে চাব যে যিবিলাক পইচাবিলাক মানে মই বাজেটত দেখিছোঁ কিছুমান আঁচনি মই ষ্টেট গভমেণ্টৰ কথা কৈছোঁ ডাইৰেক্ট বেংক ট্ৰাঞ্চফাৰ হৈছে এতিয়া এই বস্তুটো ট্ৰাঞ্চপাৰেঞ্চি মেইনটেইন কৰিছে আপোনালোকে বেংক ট্ৰান্সফাৰৰ কংগ্ৰেছৰ এতিয়া আপোনাৰ বেংক সেইটো কথা কোৱা নাই আপোনাৰ চে ইম্লিমেণ্টেশ্যনটো হ'ব লাগিব আজি মই ক'বলৈ বেয়া পাইছোঁ কাৰণ মই আপুনিও নিজে কওঁ মই এটা প্ৰিন্সিপালত মই যে ইমান দিনে যে মুখেৰে কথাবিলাক কোৱা নাছিল কিয় কোৱা নাছিলোঁ মই দলটোৰ মজিয়াত মই সিদিনাখনকে আছিলোঁ কাৰণ দলৰ কথা একো কোৱা নাই আজি দলটোৰ পৰা ওলাই আহিছোঁ কাৰণে কথাখিনি কৈছোঁ গতিকে তথাপিও মই এটা কথা কৈছোঁ আপোনাক ক'লাকে যে মই এতিয়া দেখিছোঁ আমি বিৰোধী দলত থাকোতেও কিছুমান আঁচনি ভাল বুলি ক'ব নোৱাৰো আমিতো সময়ছা কৰিবই লাগিব নীতিগতভাৱে কিন্তু আজি মই এইখন চৰকাৰ কিছুমান আঁচনি মই নিজে পৰ্যবেক্ষণ কৰিছোঁ যে ডাইৰেক্টলি বেংক ট্ৰেন্সফাৰ হোৱাৰ কাৰণে কোনো মাজত মিডিলমেন নাই আৰু টকাটো গৈ একেবাৰে ডাইৰেক্টলি গৈছে বেনিফিচিয়াৰ ওচৰত পাইছে মই আৰু এটা কথা সুধিব খুজিছোঁ ৰাজ্যিক বিজেপিক কেন্দ্ৰ কৰি ৰাজ্যিক বিজেপিত আপুনি মন কৰিছে নিশ্চয় যে নতুন বিজেপি আৰু পুৰণা বিজেপি বুলি দুই ধৰণৰ মানুহ আছে এতিয়া আজিৰ পৰা আপুনি নতুন বিজেপি হ'ল তেওঁলোকৰ মাজত আপুনি মানে নে মানে সেইটো পিছৰ কথা চৰ্চাত কিন্তু নতুন বিজেপি বুলি থাকি যাব মুখ্যমন্ত্ৰী ডাঙৰীয়া আহিছে অসম গণ পৰিষদ দলৰ পৰা বিত্তমন্ত্ৰী ডাঙৰীয়া গড়কাপ্তনী মন্ত্ৰী ডাঙৰীয়াই আহিছে কংগ্ৰেছ দলৰ পৰা চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়া আহিছে অসম গণ পৰিষদ দলৰ পৰা বিধানসভাৰ অধ্যক্ষ আহিছে অসম গণ পৰিষদ দলৰ পৰা মূল বিজেপিৰ মাত্ৰ দুজনহে মন্ত্ৰী আছেগৈ ৰঞ্জিত দত্ত ডাঙৰীয়া আৰু ভৱেশ কলিতা ডাঙৰীয়া এতিয়া পুৰণা বিজেপিৰ মানুহবিলাকৰ মাজত এটা আশংকাৰ সৃষ্টি হৈছে যে কংগ্ৰেছ অগপৰ অন্যান্য দলৰ পৰা অহা মানুহবিলাকে বিজেপিটো দখল কৰি পেলালে আমি দেখোন ক্ষমতাৰ সময়ত একোৱেই নাপালো এনেধৰণৰ সংঘাতৰ মাজত প্ৰশ্ন আচলতে আপুনি মোক সুধিব নালাগিছিল কাৰণ মই এটা দল মানে এটা দলটো কেইবাটাও ভিজন এটা চাই পেলাই মই অংশগ্ৰহণ কৰিছোঁ আৰু বিভিন্ন কথাত কাৰণ মানুহে চাওক ন পুৰণি পুৰণি সংমিশ্ৰণতে দলবিলাক থাকে সেইটো কাতো বহুত মানে উদাহৰণ আছে গতিকে মই সেইবিলাক আৰু বিস্তৃতভাৱে উদাহৰণ দিবলৈ নাযাওঁ এটা মই ভাল মন লৈ দলটো লৈ আহিছোঁ আৰু দলটোক মই এইটোৱে কথা দিলোঁ যে মই মোৰ পূৰ্ব স্বত্ব নোহোৱাকৈ দলটোলৈ আহিছোঁ যে মানুহৰ সেৱা কৰাটোৱে মোৰ উদ্দেশ্য বিঘিনিত সময়ছোৱা মই মানুহক সেৱা কৰি মানুহৰ মাজতে আছোঁ কিন্তু সেই মানুহক সেৱা কৰা এটা মন ভাল মন এটা লৈ আহিছোঁ মই আশা কৰিছোঁ যে আমি মই তেনেধৰণেই সেই মনটো লৈ পেলাই এই দলটোত মই সকলোৰে লগত মিলিজুলি কাম কৰিম ধন্যবাদ এইখিনিতে লৈছোঁ ক্ষণিকমৰ বাণিজ্যিক বিৰতি চাই থাকক মেজ মেজ মেজমেললৈ পুনৰ আদৰণীয়া আৰু আজিৰ মেজমেলত আমাৰ মাজত উপস্থিত শ্ৰীমতী অজন্তা নেওগ বাইদেউ মই সময় কমি আহিছে অলপ খৰখ হৈ যাম মই সুধিব লগা কথাটো হ'ল যে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট চি এ এই আইনখনৰ আপুনি তীব্ৰ বিৰোধী আৰু এই আইনখন চেলেঞ্জ কৰি পেলাই আপুনি উচ্চতম ন্যায়ালয়ত এটা নিজাববীয়াকৈ এটা গোচৰো তৰিছে এতিয়া বিজেপিলৈ অহাৰ পিছত আপোনাৰ এই আইনখন সম্পৰ্কত স্থিতি কেনেকুৱা হ'ব চাওক যেতিয়া দলটোত আছিলোঁ তেতিয়া দলৰ সিদ্ধান্ত আমি সকলোৱে গ্ৰহণ কৰি লওঁ তেতিয়া মোৰ এটা স্থিতি আছিল কিন্তু এতিয়া মই আইনখন আকৌ পৰিচালোঁ আইনখনত আপুনিতো গোটেইখিনি আপুনি নিজেও জানে আইনখনত কি আছে যে আজি আইনখনৰ দফাটোত কি আছে যে আইনখনতো নতুন মানুহ অনাৰ ইয়াত কথাটো নাই আছে জানো নতুনকৈ আৰু মানে মানুহ আহিব কথাটো আছে নেকি তাত কোনোবা প্ৰভিজন তাততো আপুনি দেখা নাই কোনো প্ৰভিজন আহা একজিষ্টিং যিখিনি মানুহ আছে সেইখিনি যিখিনি ধৰ্মীয়ভাৱে নিজে সেই মানুহখিনিৰ কথা কোৱা হৈছে তথত্ত মই আপোনাক কথা কৈছোঁ যে এই সম্পৰ্কে মই যিহেতু দলটোত আহিছোঁহে মই এই সম্পৰ্কে কোনো ধৰণৰ কথা আলোচনা কৰা নাই আৰু মই এইটো মোৰ বিশ্বাস আছে যে দলটোৱে ভৱিষ্যতে এনেকুৱা ধৰণৰ কোনো সিদ্ধান্ত নল'ব যিখিনি মানুহে অসমৰ মানুহৰ ইণ্টাৰেষ্টৰ বিৰুদ্ধে যায় মই এই ক্ষেত্ৰত কোনো অন্য আৰ্গুমেণ্ট নকৰোঁ বহুতে খবৰ কাগজতো ওলাইছে আপুনিও পঢ়িছে আৰু বহু ৰাজ্যত এই ঘটনা ঘটিছে যে বিজেপিয়ে পুৰণি কংগ্ৰেছী যিবোৰ ক্ষমতাশালী লোক তেওঁলোকৰ ওপৰত হেঁচা প্ৰয়োগ কৰিছে আৰু এনফৰ্চমেণ্ট ডাইৰেক্টৰেটৰ মানুহ লগাম বুলি কৈ তেওঁলোকক জোৰকৈ দলত চামিল কৰাইছে আপুনিও তেনেকুৱা এগৰাকী বলি বুলি বহুতে ক'ব খোজে ভাল পালোঁ আপুনি এইটো কথা সোধাৰ কাৰণে মই প্ৰথমে আপোনাক কৈছিলোঁ যে মই ইমান দেৰি মই নিষ্ঠাৰ সততাৰে ৰাজনীতি কৰি আহিছোঁ আৰু কোনো কথাটো আজি মই এনেকুৱা ধৰণৰ পানীত থাকিবলৈ মই নীতিতাকৈ থাকিব চেষ্টা কৰিছোঁ আৰু সেইকাৰণে আজিলৈকে কোনো ধৰণৰ মোৰ গাত চেকেল লগা নাই গতিকে আপুনি নিজেও জানে যদি কিবা তেনেকুৱা থাকিলেহেঁতেন আপোনালোকেতো বাতৰি পৰিৱেশন কৰিলেহেঁতেন আৰু মই এইটো কথাও কৈছোঁ যে মই এনেকুৱা এগৰাকী ব্যক্তি নহওঁ যে কোনোবাই মোক জোৰ জুলুমকৈ মোৰ উচ্চাৰ ইচ্ছাৰ বিৰুদ্ধে এটা দলটোত যোগদান কৰাব আৰু এইটো কথাও কৈছোঁ যে কোনোবাই এক্সপালচন ন'টিছ দি পেলাই বিভিন্ন ধৰণৰ কিবা কৰি পেলাই মোৰ দলটোত ৰাখিব গতিকে মই আচলতে এটা প্ৰিন্সিপলত আছোঁ আপুনি সদায় জানে মই ডিচিপ্লিন মেইনটেইন কৰি থাকোঁ সেই হিচাপে মই আচলতে এই সিদ্ধান্ত ল'লোঁ এই সিদ্ধান্ত আচলতে মোৰ অকলে সিদ্ধান্তও নহয় এইটো মোৰ মোৰ আমাৰ মোৰ যিখিনি সমৰ্থক আছে বা মোৰ যিখিনি শুভাকাংক্ষী আছে সকলোৱে আলোচনা কৰি পেলাই এটা লোৱা সিদ্ধান্ত আৰু সেই মৰ্মে মই আপোনাক ক্লিয়াৰ কৰি দিছোঁ আৰু এতিয়ালৈকে ই ডিৰ কথা ক'লে মই সেইদিনাখন ক্লিয়াৰিফাই কৰিছোৱেই বা এনেকুৱা তেনেকুৱা ধৰণৰ কোনো ধৰণৰ এনেকুৱা ধৰণৰ বা ভয় ভীতিত বা মই এই সিদ্ধান্ত গ্ৰহণ কৰা নাই অমিত শ্বাহ ডাঙৰীয়াৰ গুৱাহাটী ভ্ৰমণৰ প্ৰাক মুহূৰ্তত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই সংবাদমেলত সম্বোধন কৰিছিল আৰু তাত এই প্ৰশ্নটো আহিছিল আপোনাৰ প্ৰসংগটো তেতিয়া তেওঁ ক'লে যে তেখেতে মুখ্যমন্ত্ৰীক লগ কৰিছে সেইটো মই খবৰ কাগজত পঢ়িছোঁ আৰু তেখেত যে বিজেপিলৈ আহিব খুজিছে সেইটোও মই খবৰ কাগজত পঢ়িছোঁ দলীয় পৰ্যায়ত কোনো ধৰণৰ আলোচনা হোৱা নাই যোগাযোগো কৰা নাই এই কথাটো অমিত শ্বাহৰ কিয় ক'লে কাৰণ অমিত শ্বাহ কালি গৈছেহে নহয় চাওক মই যে ক'লো মই কিয় ল'লোঁ মই এটা পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি হ'ল মই বাধ্য হৈ পেলাই সিদ্ধান্ত লেখ মুহূৰ্তলৈ মই লোৱা নাছিলোঁ আচলতে মই আচলতে আমি ভাবি আছো কিবা সিদ্ধান্তটো ল'লে মানুহক সময় লাগে চাওক আপুনি এটা প্ৰশ্ন এটা সুধিলে মই উত্তৰটো দিব নোৱাৰিলোঁ আপুনি কৈছিলে যে আপোনাৰ বেয়া লগা নাইনে যে সঁচাকৈ চাওক এটা ইটছ ভেৰি পেইনফুল আজি এটা মান দলৰ লগত ইমান দিন দীৰ্ঘদিনীয়া সম্পৰ্ক পটককৈ ছিঙিবৰ কাৰণেতো মোকতো মানুহগৰাকীৰ পিছত সময় লাগে মই কোনোদৰে ভাবাই নাছিলোঁ কিন্তু তৎ তাৎক্ষণিকভাৱে যিটো মই অপমান পালোঁ সেয়ে মোক ক্ৰিয়া কৰিলে মই ভাবিলোঁ যে ইয়াত য' মোৰ সন্মানজনকভাৱে মোৰ ইয়াততো থাকে মানে কোনো ধৰণৰ পৰিস্থিতিয়ে নাই মই নাথাকোঁ আৰু সেইকাৰণে মই ততাতৈয় সিদ্ধান্তটো মোৰ মনলৈ আহিলে মোৰ সমষ্টিৰ মানুহখিনি সুধি ল'লোঁ আৰু সেই সিদ্ধান্ত লৈ মই শেষ মুহূৰ্তত পাৰ্টিত জনালোঁ আৰু তাৰ পিছৰ ওচৰত তেওঁলোকে বাকীখিনি তেওঁলোকে এৰেঞ্জমেণ্ট কৰিলে আপোনাৰ দৰে এগৰাকী শীৰ্ষস্থানীয় কংগ্ৰেছ নেতা আৰু আমাৰ অসমৰ এগৰাকী অতি শীৰ্ষ জননেত্ৰী আপুনি আপোনাক অমিত শ্বাহ ডাঙৰীয়াৰ উপস্থিতিত যোগদান কৰিবলৈ নিদিলে ন সেইটো কথা নহয় তেওঁলোকেতো মোক মাতিলে তেখেতসকলে ইমান ব্যস্ত মানুহ মোৰ এইটো কোনো কণ্ডিশ্যন নাছিলে মই দলটোত অহাৰ সন্মতিটো আমি প্ৰকাশ কৰিলোঁ মই গ'লো তেওঁ মাতিলে সৌজনমূলকভাৱে সাক্ষাৎ কৰিলোঁ গোটেই কথাখিনিয়ে ক'লোঁ কাৰ সন্মুখত জইন কৰিবলৈ সেইটো কথা নহয় মোৰ কথা হৈছে যে মই দলটোত অহাৰ সন্মতি তেওঁলোকে মইখিনি ক'লোঁ আৰু তেওঁ সৌজনমূলকভাৱে আমি সাক্ষাৎ কৰিলোঁ আৰু তেখেতে মোক ক'লে যে আপোনাৰ যোগদানে আমাৰ দলটোক শক্তিশালী কৰিব আৰু একেলগে আমি কাম কৰাত তেখেতে প্ৰতিশ্ৰুতি দিলে গতিকে সেইটোৱে কথা যে তেখেতক সেইখিনি সৌজন্যমূলকভাৱে আমি কথাখিনি মই ক'লোঁ তাৰপিছত আৰু আজি এইখিনি যাৰ যিটো মানে

অতিথি অজন্তা নেওগ আমাৰ সময় প্ৰায় শেষ হ'ব অন্তিম পৰ্যায়ত আমি আহি পাইছোঁহি আপুনি যেতিয়া তৰুণ গগৈ ডাঙৰীয়াই আপোনাক গড়কাপ্তানি দপ্তৰৰ দ্বাৰা এটা অতি গুৰুত্বপূৰ্ণ দপ্তৰ দিছিল সেই সময়ত মোৰ মনত আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মন্তব্য কৰিছিল যে তৰুণ গগৈয়ে আপোনাক মোতকৈ বেছি ভাল পায় সেইকাৰণে ইমান ইম্পৰ্টেণ্ট দপ্তৰ দিছে এতিয়া ডক্টৰ শৰ্মা বিজেপিত আৰু বিজেপিৰ এতিয়া অত্যন্ত গুৰুত্বপূৰ্ণ নেতা আপুনি স্বীকার করে নকরে মানে নাজানো কিন্তু এই কথাটো সর্বত্র চর্চিত কথা যে বিজেপি রাজ্যিক বিজেপির ক্ষমতার কেন্দ্র দুটা এটা সর্বানন্দ সোনাল কেন্দ্র আর আনটো কেন্দ্র হয়েছে হিমন্ত বিশ্ব শর্মা আর দলটোৰ সকলো সকল মানুষ কোনো কোনোবা এটা একটা কেম্পর জড়িত হয়ে আছে আপুনি কোনট থাকবে চক কিন্তু মই দৃষ্টি ধরনের কোনো ধরনের দেখা নাই মানে দেখে সকলকে এটা সমৰ গুৰুত্ব দি পেলাই কাম কৰা দেখা পাইছোঁ মই সিদিনাখন অমিত শ্বাহৰ অসমলৈ আহোঁতে বক্তব্য আপুনি শুনিছে গতিকে সকলোকে তেওঁ সমানভাৱে মানে গুৰুত্ব দি পেলাই চৰকাৰৰ কাম কাজবিলাক তেখেতে কেনেধৰণে আগবঢ়াই লৈ যাবলৈ ধৰিছে সেইখিনি তেখেতে কৈছিলে গতিকে মোৰ দৃষ্টিত মানে সকলোৱে সমভাৱে যাৰ যি ডক্তৰ আছে সেইধৰণে পৰিচালনা হ'ব লাগে কাৰণ মই কিন্তু মই তেনেকুৱা ধৰণৰ কোনো বিষয় মই বৰ্তমানলৈকে দেখা নাই আৰু আপুনি যেতিয়া স্পষ্টভাৱে মোৰ কথাখিনি ক'ব বিচাৰিছে যে মই বিজেপিত দলটোলৈ আহিছোঁ দলটোৰ যিখিনি কাম কৰা মানে আগ্ৰহ আছে সেই আগ্ৰহখিনি দেখি মই আকৰ্ষিত হৈছোঁ দলটোৰ যিটো ভিজন আছে ভৱিষ্যত দৰ্শন আছে সেইখিনি আকৰ্ষিত হৈছোঁ অসমৰ ৰাইজেও আচলতে সেইবিলাক চিন্তা কৰিতো ভোট দিছে সেইকাৰণে মই আশা কৰিছোঁ যে অসমৰ ৰাইজৰ এই দলটোৰ ওপৰত এটা মানে তেওঁলোকৰো এটা দলটোৰ ওপৰত এটা আশা আছে গতিকে ময়ো আশা কৰিছোঁ যে এই দলটোৱে ভৱিষ্যতে অসমৰ ৰাইজৰ আশাখিনি পূৰণ কৰি ভৱিষ্যতে তেওঁলোকে নেতৃত্ব দিবলৈ সক্ষম হ'ব আৰু তাতো মই চামিল হ'বৰ কাৰণে আচলতে আগবাঢ়িছোঁ আপুনি ব্যক্তিভাৱে ব্যক্তিগতভাৱে এটা নতুন দললৈ আহিছে কিন্তু তৃণমূল পৰ্যায়ত আপুনি আপোনাৰ কৰ্মীসকল আপোনাৰ সহকৰ্মীসকলক এৰি আহিছে গোলাঘাটৰ সকলো প্ৰকাৰৰ উন্নয়নমূলক কামত আপোনাৰ তৃণমূল কং কৰ্মীসকল তাৰ স্থানীয় নেতৃত্বই আপোনাক সদায় সহযোগ কৰি আহিছে এতিয়া তেওঁলোক সকলোকে আপুনি বিজেপি দলত পাম বুলি আশা কৰিব নোৱাৰে সেই কথাও নিশ্চিত কিছুসংখ্যক হয়তো আহিব কিছুসংখ্যক কংগ্ৰেছ দলত থাকি যাব আপোনাৰ সকলো কামতে সহযোগ কৰিছিল এগৰাকী খুব সুখ্যাত ব্যক্তি ডক্টৰ অজিত বৰুৱা এতিয়া তেখেততো বিজেপিলৈ অহা নাই এতিয়াও তেখেত মানে আন পক্ষতে থাকি গৈছে এতিয়া তেখেতে যদি কেনেবাকৈ আপোনাক প্ৰতিদ্বন্দ্বিতা কৰে তেতিয়া কেনেকুৱা লাগে চব কথাটো চ আজি গোলাঘাট সমষ্টিৰ এতিয়া কথাখিনি ক'লে যে গোলাঘাট সমষ্টি আচলতে মোৰ পৰিয়ালৰ নিচিনা সেইটো মই সদায় কৈ আহিছোঁ যে গোলাঘাট সমষ্টিৰ আচলতে মোৰ আজিৰ যি অজন্তা নাইগুৰীৰ যি পৰিচয় এই গোলাঘাট সমষ্টিৰ ৰাইজেই দিছিল গতিকে মোৰ পৰিচয় আৰু মোৰ অভিভাৱক গোলাঘাট গোলাঘাটৰ ৰাইজ গতিকে আজি মই যি সিদ্ধান্ত লৈছোঁ সকলোৰে সকলোৰে পৰা সুধিয়ে লৈছোঁ কোনোবাই হয়তো মোৰ দ তেওঁলোকৰ বিভিন্ন ধৰণে এটা দলৰ আনুগত্য থাকে সেইকাৰণে বিভিন্ন ধৰণে কিন্তু এইটো নহয় মই কৈছোঁ যে মই ডেম'ক্ৰেটিকেলি যিহেতু তেওঁলোকৰ প্ৰতিনিধি আছিলোঁ প্ৰত্যেকজন ব্যক্তিৰে আপুনি যাক না নাম কৈছে ডাক্তৰ অজিত বয় সকলোৰে মই আশীৰ্বাদ বিচাৰিছোঁ আচলতে আৰু আশীৰ্বাদ বিচাৰিয়ে মই তেনেধৰণে আচলতে এটা নতুন মানে এটা যাত্ৰাত মই অংশগ্ৰহণ কৰিলোঁ গতিকে আৰু গোলাঘাট সমষ্টিৰ ৰাইজে মোক এইটো কথা কৈছিলে যে আপুনি যি সিদ্ধান্তই সঠিক বুলি ভাবে সেই সিদ্ধান্ত আপুনি গ্ৰহণ কৰক আমি আপোনাৰ লগত আছোঁ আৰু সেই আশাতে আচলতে আজি এই যাত্ৰাত মই অংশীদাৰী হ'লো আপুনি গোলাঘাটৰ উন্নয়নৰ বাবে বহুত কাম কৰিছে সেইটো আমি সকলোৰে চকু কৰিছে আৰু অসমৰ সকলোৱে স্বীকাৰ কৰে কিন্তু কংগ্ৰেছ দলৰ মাজত আজি দীৰ্ঘদিন ধৰি চৰ্চা হৈ আছে যে গড়কাপ্তনী মন্ত্ৰীগৰাকীয়ে কেৱল নিজৰ সমষ্টিত কাম কৰিলে আন বিধায়কৰ সমষ্টিত কাম নকৰাৰ কাৰণে কংগ্ৰেছ দলটো এইটো গতি হ'ল চ আজি আচলতে মানে কি হয় আজি যিটো সময়ত মই দায়িত্বটো লৈছিলোঁ এটা প্ৰতিকূল অৱস্থা অসমৰ আন্তঃগাঁথনি অৱস্থা কি আছিলে আপুনি নিজেই দেখিছে এটা আন্তঃগাঁথনি শূন্য অৱস্থাত মই দায়িত্ব লৈছিলোঁ কিন্তু যাবৰ সময়ত পাঁচ হাজাৰ কাঠৰ দলং বা যেনেকুৱা ধৰণৰ এটা মই সমীকৰণটো দি নাযাওঁ যে যথেষ্টখিনি কাম কৰিছিলোঁ অকল গোলাঘাট সমষ্টি বুলি ৰাজ্যখনৰ কাৰণে যাৰ কাৰণে আপোনালোকে চাব দুই হাজাৰ পোন্ধৰ চনত অসমে শ্ৰেষ্ঠ আন্তঃগাঁথনি বঁটাটো লাভ কৰিবলৈ সক্ষম হৈছিল এই এই বিভিন্ন ধৰণৰ উন্নয়নমূলক কাৰ্যসূচীৰ কাৰণে আৰু সেইখিনি কাৰ্যসূচীটো অকল গোলাঘাট সমষ্টিত সম্পন্ন হোৱা নাছিল গোটেই ৰাজ্যখনতে হৈছিল আৰু মই সদায় এটা কথাত গুৰুত্ব দিছিলোঁ যে সমভাৱে গোটেই অসমখন বিকাশ হ'ব লাগে সেইটো সঠাতে গুৰুত্ব দিছিলোঁ আৰু সেইখিনি তেনেধৰণে কাম কৰি গৈছিলোঁ আৰু যাৰ কাৰণে আচলতে আজি মই সেইখিনি সময়ত যিসকল বিধায়ক আছিল কোনোবা হয়তো বিৰোধী দল আছিল কোনোবা বা শাসক দল আছিল সকলোৱে যেতিয়া মই বিৰোধী দলৰ বিধায়ক হিচাপে অসম বিধানসভাত আছিলোঁ তেতিয়া পদ্ম হাজৰিকাই ডাঙৰীয়াই আপুনি নিশ্চয় শুনিছে তেতিয়া তেখেতে এটা প্ৰশ্নৰ উত্তৰত তেখেতে কৈছিলে যে বৰ্তমান যিগৰাকী আজি বিৰোধী দলৰ বিধায়ক অজন্তা নায়ক ডাঙৰী বহি আছে তেওঁৰ ওপৰত মোৰ আত্মা হেৰি সন্তুষ্টি আছে গতিকে সেইখিনি কথাও সৌভাগ্য মোৰ হৈছিলে গতিকে মই এইটো কথা আপোনাৰ কথাটো সম্পূৰ্ণভাৱে মই নুই কৰিছোঁ যে যিখিনি সময় মই মই মোৰ কাৰ্যভাৰ কাম কাজ বিলাক পৰিচালনা কৰিছিলো অসমখনক সমভাৱে তাত বিৰোধী শাসক দল বা গোলাঘাট সজাবলৈতো মই কিছুমান লমেই কাৰণ যিজন প্ৰতিনিধিয়ে জনপ্ৰতিনিধি নিজৰ সমষ্টিটোৱে ভালকে পৰিচালনা কৰিব নোৱাৰিব সেই জনপ্ৰতিনিধিজনে আনৰ ঘৰখন কেনেকে আপুনি কংগ্ৰেছৰ পৰা বিজেপি লৈ অহা প্ৰথম মানুহ নহয় আপোনাৰ আগতেও বহুকেইজন গ'ল তাৰ ভিতৰত জ্যোতিৰাদিত্য সিন্ধিয়া অন্যতম গুৰুত্বপূৰ্ণ নেতা শচীন পাইলট গৈ আঠ বাটৰ পৰা ঘূৰি আহিব লগা হ'ল আৰু বহু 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 মানুহ কংগ্ৰেছৰ পৰা বিজেপি লৈ গৈছে জ্যোতিৰাদিত্য সিন্ধিয়া আৰু আপুনি দুয়ো কংগ্ৰেছৰ পৰা যোৱাৰ কাৰণ উমৈহতীয়া কাৰণ কি হ'ব পাৰে চেতৃত্বৰ অভাৱ কেন্দ্ৰত একেই আছে নেতৃত্ব নাই লিডাৰ আছে লিডাৰশ্বিপ নাই এইটোৱে মূল লক্ষ্য আপুনি প্ৰত্যক্ষভাৱে ৰাহুল গান্ধী ছোনিয়া গান্ধীক প্ৰত্যক্ষ কৰি প্ৰত্যক্ষভাৱে কৈছোঁ চাওক আজি চাওক আজি যিসকল নেতাই আজি চাওক কংগ্ৰেছ নাই ইমান পুৰণা দল এই পুৰণা দলটো আজি কি কাৰণে এই অৱস্থা হ'ব লগা হ'ল সেইকাৰণে নেতৃত্ব চোৱা দৰকাৰ কাৰণ কংগ্ৰেছ এটা মাছবেচ পাৰ্টি কেডাবেষ্ট পাৰ্টি নহয় মাছবেচ পাৰ্টিত আপুনি জানিব সদায় এজন লিডাৰ লাগে সেই নেতাজনৰ মুখখনলৈ চাইহে আচলতে তাত মানে মানুহবিলাক কিন্তু সেই নেতাসকলক সচেতন কৰি দিয়াৰটো দায়িত্ব আছিল আপোনাৰ চাওক আজি মই পুনৰবাৰ আপোনাক স্পষ্টভাৱে কৈছোঁ আপোনাৰ এই মজিয়াতে মেজমুলতে মই কৈ দিছোঁ সেইসকল নেতাক মই সেইখন নাই মোৰ ঘৰলৈ মাতি আনিছিলোঁ মোৰ ঘৰলৈ মাতি আনি পেলাই পোন তেখেতসকলক মই কৈছিলোঁ যে আপোনালোকে এই যে লবিবিলাক আছে এই লবিবিলাক ভাঙি পেলাই এখন মঞ্চ কৰক আৰু সেই মঞ্চৰ পৰা আপোনালোকে নেতৃত্ব দিয়ক কিন্তু আমি ক'বহে পাৰোঁ কথাখিনি আজি মই ক'ব পাৰোঁ কামখিনি কৰাটো কৰ্তৃত্ব মোৰ হাতত নাই গতিকে আচলতে আমি পিছৰ পৰ্যায়ত আমি হতাশ হ'লোঁ যে যিসকল লোকক আমি নেতাক আমি এইবিলাক পৰামৰ্শ দিছোঁ তেওঁলোকে কিন্তু সেই আমাৰ পৰামৰ্শবিলাক গ্ৰহণ নকৰিলে কিন্তু এতিয়া চিংঘত কৃষক আন্দোলন চলি আছে আৰু নিউ ইয়াৰ পাৰ্টি কৰিবলৈ ৰাজীৱ গা ৰাহুল গান্ধী বিদেশলৈ মই আৰু সেই দলটোৰ কথা আৰু মই পুনৰবাৰ ক'বলৈ নাযাওঁ তেখেতসকলৰ নেতৃত্বৰ ক'বলৈ নাযাওঁ কাৰণ দলটোৰ পৰা মই যিহেতু এতিয়া মোৰ যিটো তেওঁলোকৰ লগত সম্পৰ্ক আছিল মই মুকলিকেতো আজি ত্যাগ কৰিলোঁ গতিকে মই আৰু ব্যক্তিগতভাৱে কথাটো নকওঁ মই এটাই কথা আপোনাক চাম আপ কৰিলোঁ যে মানে সুস্থ নেতৃত্বৰ অভাৱ হৈছে আৰু দলটো সেইকাৰণে ক্ৰমান্বয়ে গণবিচ্ছিন্ন হৈ গৈছে অসমত নে গোটেই দেশত গোটেই দেশতেই দেশতেই গণবিচ্ছিন্ন হৈ গৈছে তাৰ প্ৰভাৱ ইয়াতো পৰিছে মই আপোনাক সকলো ধৰণৰ সিদ্ধান্ত এই দলটোৰ একপক্ষীয় সিদ্ধান্ত আচলতে গণতান্ত্ৰিক যিটো চৰিত্ৰ দলটা থাকিব লাগে সেই গণতান্ত্ৰিক চৰিত্ৰৰ পৰা দলটো আঁতৰিয়ে গৈছে আৰু আঁতৰি যোৱাৰ ফলত অকল ময়ে নহয় আজি আপুনি যদি বহুত মানে মুখ খোলা নাই লাহে লাহে চাব চবেই মুখ খুলিব আৰু আপোনাৰ পিছত কৰ্মীসকলৰ কথা কৈছোঁ যে মানুহে চাওক আজি শীৰ্ষ নেতৃত্বই হওক বা ৰাজ্যিক নেতৃত্ব হয় আচলতে মানুহৰ মনৰ কথা জানিব পাৰিব লাগে আজি তেওঁলোকে গুৱাহাটীত বহি পেলাই আজি পাৰ্টিটো কৰিছে আজি ধৰক দিছপুৰত বহি পেলাই পাৰ্টিটো কৰিছে ৰাজীৱ ভৱন পাৰ্টিটো হৈছে কিন্তু তেওঁলোকে মানে তেওঁলোকৰ যিবিলাক মানুহ আছে সমৰ্থক আছে সেইবিলাকৰ মনৰ বুজ ল'ব লাগে আৰু দলটোক মানুহৰ লগত যিটো সম্পৰ্ক গণ সম্পৰ্ক সেই সম্পৰ্কটো কৰিলে তেতিয়াহ'লে আজিৰ এই পৰিস্থিতিৰ সৃষ্টি নহ'লহেতেন আপোনাৰ নতুন যাত্ৰাৰ সফলতা কামনা কৰি ইমানতে সামৰিব বিচাৰিছোঁ পুনৰ লগ পোৱাৰ আশাৰে